শিক্ষা বিভাগৰ স্বৰূপ নিজে উদঙাই দিলে শিক্ষামন্ত্ৰীয়ে। শিক্ষামন্ত্ৰীয়ে তুলি ধৰিলে কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ তালিকা। এটা টুইটযোগে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে দুখন তালিকা ৰাজহুৱা কৰে। ইয়াৰে এখনত আছে 31জনতকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়, আনখনত আছে 16জনতকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়। শিক্ষামন্ত্ৰী ডাঃ পেগুৱে ৰাজহুৱা কৰা তালিকাত আছে ৰাজ্যৰ চৰকাৰী তথা প্ৰাদেশিকিত প্ৰাথমিক, উচ্চ প্ৰাথমিক, মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়। শিক্ষামন্ত্ৰীৰ তালিকা মতে ৰাজ্যৰ মুঠ 3,536খন বিদ্যালয়ত আছে 16জনতকৈ কম ছাত্ৰ ছাত্ৰী। ইয়াৰ ভিতৰত ডিমা হাছাও জিলাত আছে সৰ্বাধিক 506খন বিদ্যালয়, যিকেইখন বিদ্যালয়ত আছে 16জনতকৈ কম ছাত্ৰ ছাত্ৰী। দ্বিতীয় স্থানত কামৰূপ জিলা আৰু তৃতীয় স্থানত আছে লক্ষীমপুৰ জিলা। শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ দ্বিতীয়খন তালিকা হ'ল 31জনতকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়। শিক্ষামন্ত্ৰীৰ মতে 31তকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ সংখ্যা অসমত হ'ল 7,736খন। এই তালিকাত প্ৰথম স্থানত আছে 449খন বিদ্যালয়ৰে লক্ষীমপুৰ জিলা, দ্বিতীয় স্থানত আছে কামৰূপ আৰু তৃতীয় স্থান দখল কৰিছে কোকৰাঝাৰ জিলাই। 11,000 সামথিং বিদ্যালয় আছে, যি বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা 30তকৈ কম। 30তকৈ কম হ'লে বিদ্যালয়ৰ সেই সংখ্যাটো আমাৰ কাৰণে বহনক্ষম নহয়। শিক্ষামন্ত্ৰী ডাক্তৰ পেগুৱে দুখন তালিকা ৰাজহুৱা কৰি ঘোষণা কৰিছে কোনো বিদ্যালয় বন্ধ নহয় আৰু কোনো ছাত্ৰ ছাত্ৰী শিক্ষাৰ পৰা বঞ্চিত নহয়। যিটো ছাষ্টেইনেবল নাম্বাৰ অফ এনৰোলমেণ্ট বা বহনক্ষম ছাত্ৰ ছাত্ৰীৰ সংখ্যা নথকা বিদ্যালয়সমূহ আমি একত্ৰীকৰণ কৰাৰ কাৰণে পদক্ষেপ লৈছোঁ। ইফালে বিদ্যালয় বন্ধ হ'ব বুলি বাতৰি প্ৰচাৰ হোৱাৰ পিছতেই প্ৰতিক্ৰিয়া আছুৰ নেতাৰ। বিদ্যালয় বন্ধ কৰিব খোজা কাৰ্যক ধিক্কাৰ দিলে আছুৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই। ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমিছে, বিদ্যালয় বন্ধ কৰিব লাগে, কিয় ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমিছে এই কথা বতৰাবিলাক বাৰে বাৰে উনুকিয়াই দিয়াৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু ইয়াৰ মূল কাৰণ হৈছে যে বিদ্যালয়বিলাক এফালৰ পৰা বন্ধ কৰিব লাগে, CBSE আৰু আদৰ্শ বিদ্যালয়, মডেল বিদ্যালয়, এই গোটেই কনচেপ্টটো যিটো আনিছে আচলতে CBSEৰ আৰ্হিত, এই আৰ্হিটো কেনেকৈ প্ৰতিষ্ঠা কৰিব লাগে তাৰ কাৰণে উঠি পৰি লাগিছে। আৰু এয়া মাতৃভাষাৰ বিৰুদ্ধে, মাতৃভূমিৰ বিৰুদ্ধে আচলতে চৰকাৰৰ এটা হঠকাৰী সিদ্ধান্ত। এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিব লাগে আৰু ৰাইজে এই গোটেই কথা বতৰাটো বিচাৰিছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ সহযোগত ভাস্কৰ জ্যোতি শইকীয়াৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। শিক্ষা বিভাগৰ স্বৰূপ নিজে উদঙাই দিলে শিক্ষামন্ত্ৰীয়ে। শিক্ষামন্ত্ৰীয়ে তুলি ধৰিলে কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ তালিকা। এটা টুইটযোগে শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৱে দুখন তালিকা ৰাজহুৱা কৰে। ইয়াৰে এখনত আছে 31জনতকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়, আনখনত আছে 16জনতকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়। শিক্ষামন্ত্ৰী ডাঃ পেগুৱে ৰাজহুৱা কৰা তালিকাত আছে ৰাজ্যৰ চৰকাৰী তথা প্ৰাদেশিকিত প্ৰাথমিক, উচ্চ প্ৰাথমিক, মাধ্যমিক আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়। শিক্ষামন্ত্ৰীৰ তালিকা মতে ৰাজ্যৰ মুঠ 3,536খন বিদ্যালয়ত আছে 16জনতকৈ কম ছাত্ৰ ছাত্ৰী। ইয়াৰ ভিতৰত ডিমা হাছাও জিলাত আছে সৰ্বাধিক 506খন বিদ্যালয়, যিকেইখন বিদ্যালয়ত আছে 16জনতকৈ কম ছাত্ৰ ছাত্ৰী। দ্বিতীয় স্থানত কামৰূপ জিলা আৰু তৃতীয় স্থানত আছে লক্ষীমপুৰ জিলা। শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগুৰ দ্বিতীয়খন তালিকা হ'ল 31জনতকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়। শিক্ষামন্ত্ৰীৰ মতে 31তকৈ কম ছাত্ৰ ছাত্ৰী থকা বিদ্যালয়ৰ সংখ্যা অসমত হ'ল 7,736খন। এই তালিকাত প্ৰথম স্থানত আছে 449খন বিদ্যালয়ৰে লক্ষীমপুৰ জিলা, দ্বিতীয় স্থানত আছে কামৰূপ আৰু তৃতীয় স্থান দখল কৰিছে কোকৰাঝাৰ জিলাই। 11,000 সামথিং বিদ্যালয় আছে, যি বিদ্যালয়ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা 30তকৈ কম। 30তকৈ কম হ'লে বিদ্যালয়ৰ সেই সংখ্যাটো আমাৰ কাৰণে বহনক্ষম নহয়। শিক্ষামন্ত্ৰী ডাঃ পেগুৱে দুখন তালিকা ৰাজহুৱা কৰি ঘোষণা কৰিছে কোনো বিদ্যালয় বন্ধ নহয় আৰু কোনো ছাত্ৰ ছাত্ৰী শিক্ষাৰ পৰা বঞ্চিত নহয়।
যিটো সাস্টেইনেবল নাম্বাৰ অফ এনৰোলমেণ্ট বা বহনক্ষম ছাত্ৰ ছাত্ৰীৰ সংখ্যা নথকা বিদ্যালয়সমূহ আমি একত্ৰীকৰণ কৰাৰ কাৰণে পদক্ষেপ লৈছোঁ। ইফালে বিদ্যালয় বন্ধ হ'ব বুলি বাতৰি প্ৰচাৰ হোৱাৰ পিছতেই প্ৰতিক্ৰিয়া আছুৰ নেতাৰ। বিদ্যালয় বন্ধ কৰিব খোজা কাৰ্যক ধিক্কাৰ দিলে আছুৰ কেন্দ্ৰীয় সাধাৰণ সম্পাদক শংকৰ জ্যোতি বৰুৱাই। ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমিছে, বিদ্যালয় বন্ধ কৰিব লাগে, কিয় ছাত্ৰ ছাত্ৰীৰ সংখ্যা কমিছে এই কথা বতৰাবিলাক বাৰে বাৰে উনুকিয়াই দিয়াৰ পিছতো কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা নাই। আৰু ইয়াৰ মূল কাৰণ হৈছে যে বিদ্যালয়বিলাক এফালৰ পৰা বন্ধ কৰিব লাগে, চি বি এছ ই আৰু আদৰ্শ বিদ্যালয়, মডেল বিদ্যালয়, এই গোটেই কনচেপ্টটো যিটো আনিছে আচলতে চি বি এছ ইৰ আৰ্হিত, এই আৰ্হিটো কেনেকৈ প্ৰতিষ্ঠা কৰিব লাগে তাৰ কাৰণে উঠি পৰি লাগিছে। আৰু এয়া মাতৃভাষাৰ বিৰুদ্ধে, মাতৃভূমিৰ বিৰুদ্ধে আচলতে চৰকাৰৰ এটা হঠকাৰী সিদ্ধান্ত। এই সিদ্ধান্ত প্ৰত্যাহাৰ কৰিব লাগে আৰু ৰাইজে এই গোটেই কথা বতৰাটো বিচাৰিছে। শিৱসাগৰৰ পৰা প্ৰদীপ গগৈৰ সহযোগত ভাস্কৰ জ্যোতি শইকীয়াৰ সৈতে বিজু কুমাৰ ডেকাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।